কান্দাহাৰলৈ মাসুদ আজহাৰক সংগ দিছিল অজিত দোভালে ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত দোভাল এই বিস্ফোৰক অভিযোগ ৰাহুল গান্ধীৰ কিন্তু এই অভিযোগ কৰিবলৈ যাওঁতে ৰাহুলৰ জিভা পিছলিল মসুৱান্তে কুখ্যাত সন্ত্ৰাসবাদীজনক ৰাহুল গান্ধীয়ে কি বুলি সম্বোধন কৰিলে প্ৰথমে চাওঁ আহক মসুদ আজহাৰজী কে সাথ বেঠকৰ जो आज नेशनल सिक्योरिटी एडवाइजर हैं, अजीत डोभाल मसूद अजहर को जाकर कांदाहार में हवाले करके आ गए थे हाय मसूद अजहरक मसूद जी बुली संबोधन करिले राहुल गांधी तार पासते कांग्रेस अध्यक्षजनक तीव्र आक्रमण बीजेपी बीजेपीर प्रश्न जिजन सन्त्रासबादीर बाबे चलि जवान शहीद होल सेजनक राहुले केनेकै सम्मान देखाव पारे गांधी हैज जॉइंड एंड रैंक बाय कॉलिंग Masood Azhar ji. Remember, he's the same terrorist who killed hundreds of Indian people by terrorist outfit and their conspiracy. He's the same person who masterminded, along with Jaish-e-Mohammed, the entire attack in Pulwama, giving respect to terrorists and their patrons and seeking evidence from our armed forces. ৰাহুলে ভাল পায় নেকি সন্ত্ৰাসবাদীক ৰাহুল গান্ধীৰ বক্তব্যৰ ভিডিঅ' বিজেপিয়ে টুইট কৰে ইপিনে সেনাৰ স্পষ্টীকৰণ ৰাহুল গান্ধীৰ দাবী শুদ্ধ নহয় মাসুদক লৈ কান্দাহাৰলৈ উৰা মৰা নাছিল অজিত দোভাল ইয়াৰ পাছতো বিজেপিক উভতি ধৰিলে কংগ্ৰেছে এবাৰ মাসুদ প্ৰসংগত দোভালৰ পুৰণি সাক্ষাৎকাৰক অস্ত্ৰ হিচাপে লৈ কংগ্ৰেছৰ আক্ৰমণ 2014 চনত এক সাক্ষাৎকাৰত দোভালে 1998ৰ কান্দাহাৰৰ কাণ্ডত মাসুদক মুকলি কৰি দিয়াৰ সিদ্ধান্তক বিৰোধ কৰিছিল বাজপেয়ী চৰকাৰক সমালোচনা কৰি দোভালে কৈছিল এয়া ৰাজনৈতিক সিদ্ধান্ত মুঠতে এতিয়া মাসুদ প্ৰসংগত বাকযুদ্ধত ব্যস্ত বিজেপি কংগ্ৰেছ নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ